নমস্কাৰ স্বাগতম জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো মই ৰশ্মিতা গোস্বামীয়ে আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ৰাজ্যজুৰি এনকাউণ্টাৰ ঘটনা কিছু পৰিমাণে খাম কাটিছিল বা এনকাউণ্টাৰ ঘটনা হোৱা নাছিল কিন্তু পুনৰবাৰ এনকাউণ্টাৰ ঘটনা সংঘটি হৈছে বকতা নেমুগুৰি নিশা আৰক্ষীয়ে চলালে এনকাউণ্টাৰ আৰু এই এনকাউণ্টাৰত ৰাহুল ওৰফে লাডেন গুলিবিদ্ধ হৈছে ইতিমধ্যে গুলিবিদ্ধ হোৱা ৰাহুলক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু অস্ত্ৰোপচাৰৰ বাবে সাজু হৈছে চিকিৎসকৰ দল আৰু এই এনকাউণ্টাৰ ঘটনা নিশাৰ ভাগত সংঘটিত হৈছে বকতা নেমুগুৰিত ৰাহুল হাজৰিকা ওৰফে লাডেনক এনকাউণ্টাৰ কৰা হ'ল ৰাহুল হাজৰিকাৰ আৰু ওৰফে লাডেন প্ৰাক্তন আলফা বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰু প্ৰাক্তন আলফা ৰাহুল হাজৰিকাই দীৰ্ঘদিন ধৰি আলফাৰ লিংকমেন হিচাপে কাম কৰি আছিল বুলি এনেধৰণৰ এটা সন্দেহ কৰা হৈছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে ৰাহুল হাজৰিকা দীৰ্ঘদিন ধৰি এনেধৰণে আত্মগোপন কৰি আছিল বিভিন্ন প্ৰান্তত আৰু ৰাহুল হাজৰিকাক ইতিমধ্যে এনকাউণ্টাৰ কৰাৰ পিছত এই নিশাৰ ভাগতেই ডিব্ৰুগড়লৈ চিকিৎসাৰ বাবে নিশাৰ ভাগতেই ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে আৰু ইতিমধ্যে ৰাহুল হাজৰিকা ওৰফে ৰিতুল ওৰফে লাডেনৰ ঘৰ হৈছে মৰাণত ঘৰ ৰাহুল হাজৰিকাৰ আৰু বৰ্তমান ৰাহুল হাজৰিকাৰ ভৰিত গুলি লগা বুলি জানিব পৰা গৈছে কোনো বিষয়ত সোধা পোছাৰ বাবে নিশাৰ ভাগত বকতা অভিমুখে আৰক্ষী আনি থাকোঁতে এনকাউণ্টাৰ ঘটনা সংঘটিত হ'ল আৰক্ষীৰ জিম্মাৰ পৰা আৰক্ষীৰ কবলৰ পৰা পলাবলৈ চেষ্টা কৰিছিল ৰাহুল হাজৰিকাৰ আৰু সেইবাবে ৰাহুল হাজৰিকাৰ ভৰিত গুলিওৱা হৈছে ৰাহুল হাজৰিকাৰ ভৰিত গুলি লাগিছে আৰু কিছু সময়ৰ পিছতে অস্ত্ৰোপচাৰ কৰা হ'ব ৰাহুল হাজৰিকাৰ আৰু ইতিমধ্যে চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে মৰাণ খটখটিত ঘৰ ৰাহুল হাজৰিকাৰ বুলি জানিব পৰা গৈছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে বাওঁ ভৰিত গুলি লাগিছে ৰাহুল হাজৰিকাৰ এতিয়া ৰাহুল হাজৰিকা আচলতে কোন কোৱা হৈছে যে প্ৰাক্তন আলফা ৰাহুল হাজৰিকা আৰু ৰাহুল হাজৰিকাক আচলতে কি বিষয়ত সোধা পোছাৰ বাবে লৈ অনা হৈছিল আৰক্ষীয়ে সেই কথাও ইতিমধ্যে নিশ্চিত হোৱা নাই বা এই সন্দৰ্ভত কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই কিন্তু ৰাহুল হাজৰিকা প্ৰাক্তন আলফা বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰু ৰাহুল হাজৰিকাৰ ওচৰত বহুতো এনেধৰণৰ তথ্য আছিল যিসমূহ হয়তো আৰক্ষীয়ে জানিব বিচাৰিছিল আৰু সেইবাবে বকতা অভিমুখে আৰক্ষী আনি আছিল কোনো বিষয়ত সোধা পোছাৰ বাবে মৰাণৰ খটখটিত ঘৰ হৈছে ৰাহুল হাজৰিকাৰ ওৰফে লাডেনক এনকাউণ্টাৰ কৰা হৈছে বাওঁ ভৰিত বৰ্তমান গুলি লগা আৰু লাডেনক চিকিৎসাৰ বাবে ডিব্ৰুগড়ত প্ৰেৰণ কৰা হৈছে চিকিৎসালয়ত বৰ্তমান অস্ত্ৰোপচাৰৰ বাবে আৰক্ষী চিকিৎসকৰ দল সাজু হৈ পৰিছে কিন্তু তাৰ পূৰ্বে আমি উভতি যাব লাগিব যে ONGCৰ যি ONGC বতৰাৰ ভিতৰত জানিব পৰা গৈছে আৰক্ষীয়ে যদিও নিশ্চিতভাৱে কোনো ধৰণৰ তথ্য সদৰি কৰা নাই কিন্তু News18ৰ অনুসন্ধানত এয়া পোহৰলৈ আহিছে যে ONGCৰ দুই কৰ্মচাৰীৰ কালিৰ ঘৰত যি বাসগৃহত অভিযান চলিছিল আৰক্ষীয়ে যি অভিযান চলাইছিল সেই তালাচী অভিযানৰ পিছতেই হয়তো কিছু কথা সোধা পোছাৰ বাবে ৰাহুল হাজৰিকা ওৰফে লাডেনক আৰক্ষীয়ে লৈ আহিছিল আৰু সেই কথাতেই কিছু কথা হয়তো ৰাহুল হাজৰিকাৰ পৰা জানিব বিচাৰিছে যিহেতু প্ৰাক্তন আলফা আছিল ৰাহুল হাজৰিকা বাবুপতিৰ আমি জনাইছোঁ যে তাহিৰুল হুছেইন আৰু ইৰ্ছাদ লতিফৰ ঘৰত আৰক্ষীয়ে কালি চলাইছিল অভিযান আৰু UAPA এক্টৰ অধীনত আটক কৰা হৈছে ইৰ্ছাদ লতিফ নামৰ এগৰাকী ব্যক্তিক ইৰ্ছাদ লতিফৰ ইতিমধ্যে আটক কৰা হৈছে লগতে বাবুপতি তাহিৰুল হুছেইন আৰু ইৰ্ছাদ লতিফ যি দুয়োগৰাকী আছিল শিৱসাগৰ ONGCৰ এই কৰ্মচাৰী তেওঁলোক এনেধৰণৰ আলফা স্বাধীনৰ সৈতে সম্পৰ্ক থকাৰ অভিযোগ উত্থাপন হৈছে এই দুয়োগৰাকী ONGCৰ কৰ্মচাৰীৰ বিৰুদ্ধে আৰু ইতিমধ্যে আমি জনাওঁ যে ইৰ্ছাদ লতিফক আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ পোনে পোনে লৈ যোৱা হয় আৰু আৰক্ষী অভিযানৰ উমান পাই তাহিৰুল ইছলাম যিগৰাকী ONGCৰ এগৰাকী কৰ্মচাৰী আছিল দুগৰাকী আছিল তাহিৰুল হুছেইন আৰু ইৰ্ছাদ লতিফ তাহিৰুল ইছলামে সেই ঘটনাৰ উমান পাই পলায়ন কৰিছে আৰু তাহিৰুলৰ ঘৰ ভাঙি আৰক্ষীয়ে অভিযান চলাইছে 4 ঘণ্টাজোৰা কালিৰ দিনটোত অভিযান চলাই আৰক্ষী আৰু তাৰপিছতেই বহুতো তথ্য পাতি উদ্ধাৰ কৰা হৈছে লেপটপ পেন ড্ৰাইভ 4টা পুতলা বন্দুক নগদ ধন আপত্তিজন নথি পত্ৰ এনেধৰণৰ বহুতো সামগ্ৰী কালিৰ দিনটোত উদ্ধাৰ কৰিছে আৰু তাহিৰুল হুছেইনৰ বাসগৃহটো ইতিমধ্যে আৰক্ষীয়ে চিল কৰিছে আৰু 3খনকৈ বাহন তাহিৰুলৰ ব্যৱহাৰ কৰা 3খনকৈ বাহন ইতিমধ্যে জব্দ কৰা হৈছে সমান্তৰালভাৱে এই সমগ্ৰ ঘটনাত নিষিদ্ধ সংগঠনটোক অৰ্থাৎ আলফা স্বাধীনক ONGCৰ তথ্য পাতি যোগান ধৰাৰ অভিযোগ উত্থাপন হৈছে এই দুই বিষয়াৰ বিৰুদ্ধে এই দুই কৰ্মচাৰীয়ে এনেধৰণৰ যি ONGCৰ ভিতৰুৱা যিসমূহ
তথ্য পাতি আছে সেইসমূহ গোপনে যোগান ধৰি থকাৰ এটা খবৰ আৰক্ষীয়ে লাভ কৰিছিল আৰু তদন্তৰ খাতিৰতে আৰক্ষীয়ে কোনো ধৰণৰ তথ্য এতিয়া সংবাদ মাধ্যমক জনোৱা নাই যদিও এই দুই কৰ্মচাৰী ব্যৱহাৰ কৰা যি বাহন আছিল বিলাসী বাহন আছিল যিসমূহ নথি পত্ৰ বা লেপটপ এই সকলো ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু হয়তো এই লেপটপ নথি পত্ৰ যিসমূহ জব্দ কৰা হৈছে সেইসমূহৰ পিছতেই বা যিহেতু নিশাৰ ভাগতেই পুনে পুনে তাহিৰুল হুছেইন তাহিৰুল হুছেইনে যিটো পলায়ন কৰিছে কিন্তু ৰিছাদ লতিফ যিগৰাকীক আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছিল হয়তো তেওঁলোকৰ স্বীকাৰোক্তিৰ ভিত্তিতেই ৰাহুল হাজৰিকা ওৰফে লাডেনক আৰক্ষীয়ে এইসমূহ বিষয়তে সোধা পোছাৰ বাবে হয়তো লৈ গৈছিল আৰু সকলো তথ্য পাতি জনাৰ পিছত বা জনোৱাৰ পিছত বা এনেধৰণৰ কিছু তথ্য আছিল ৰাহুল হাজৰিকাৰ হাতত কিন্তু সেইখিনি তথ্য উদ্ধাৰ কৰিবলৈ আৰক্ষীয়ে ৰাহুল হাজৰিকাক লৈ আহিছিল নিজৰ জিম্মাত বকতা অভিমুখে আহিছিল আহি আছিল আৰু বকতা অভিমুখে আৰক্ষীৰ সৈতে আহি থাকোঁতেই পলায়ন কৰা অৱস্থাতেই বাওঁ ভৰিত গুলীয়াই ৰাহুল হাজৰিকাৰ বৰ্তমান গুলীবিদ্ধ ৰাহুল হাজৰিকাৰ অস্ত্ৰোপচাৰৰ বাবে ডিব্ৰুগড় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে নিশাৰ ভাগতে গতিকে এতিয়া সমগ্ৰ ঘটনা যদিও আৰক্ষীয়ে খুব প্ৰকাশ কৰা নাই যে কি কাৰণে এনকাউণ্টাৰ কৰা হ'ল কিন্তু ইতিমধ্যেই সংবাদ মাধ্যম বা নিউজ এইটিনৰ হাতত যেনেধৰণৰ অনুসন্ধান আৰম্ভ হৈছে আমি জানিব পাৰিছোঁ যে ৰাহুল হাজৰিকা বা লাডেন ওৰফে লাডেন এই সমগ্ৰ যি বিষয় য'ত ONGCৰ কিছু ভিতৰুৱা তথ্য পাতি যোগান ধৰিছিল আলফা স্বাধীনক দীৰ্ঘদিন ধৰি আলফা স্বাধীনৰ হৈ কাম কৰি আছিল যদিও বা প্ৰাক্তন আলফা আছিল ৰাহুল হাজৰিকা গতিকে ৰাহুল হাজৰিকা এনেধৰণে দীৰ্ঘদিন ধৰি ONGCৰ ভিতৰুৱা যিসমূহ তথ্য পাতি আছে সেইসমূহ আলফাক যোগান ধৰি আহিছিল বা অন্যান্য উজনি অসমৰ বিশেষকৈ যিটো ধনদাবীৰ চক্ৰ জড়িত হৈ থাকে ধনদাবীৰ বহু কেইটা ঘটনাৰ সৈতে এনেধৰণৰ আলফা স্বাধীনৰ নাম সাঙুৰ খাই আহিছে বা উজনি অসমৰ যিসমূহ চাহ বাগিচা স্বত্বাধিকাৰী বা পৰিচালকসকললৈও এনেধৰণৰ ভাবুকি বঢ়া পত্ৰসমূহ আলফা স্বাধীনৰ তৰফৰ পৰা প্ৰেৰণ কৰা হয় গতিকে এনেধৰণৰ ধনদাবী ঘটনা বা আন কিছু অপহৰণৰ ঘটনা বা আন কিছু ঘটনাৰ সৈতে হয়তো ৰাহুল হাজৰিকাৰ নাম সাঙুৰ খাই পৰিছে আৰু ৰাহুল হাজৰিকাৰ হাতত হয়তো বহুতো তথ্য আছিল গতিকে সেই তথ্যসমূহ উদঘাটনৰ বাবে বকত আৰক্ষীয়ে যেতিয়া নিজৰ জিম্মাত লৈ আহিছিল ৰাহুল হাজৰিকাৰ ওৰফে লাডেনক সেই সময়ছতে পলায়ন কৰিছিল ৰাহুল হাজৰিকা আৰু তাৰপিছতেই লাডেন ওৰফে ৰাহুল হাজৰিকাক গুলীবিদ্ধ কৰা কৰিছিল আৰু গুলীবিদ্ধ হোৱাৰ সময়ছতে বাওঁ ভৰিত গুলী লগা ৰাহুল হাজৰিকা মৰাণৰ খটখটিত ঘৰ ৰাহুল হাজৰিকাক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে অস্ত্ৰোপচাৰ কৰা হ'ব ৰাহুল হাজৰিকাৰ আৰু তাৰপিছতে ৰাহুল হাজৰিকাৰ এই সমগ্ৰ বিষয় সন্দৰ্ভত কি তথ্য আৰক্ষীৰ আগত প্ৰকাশ কৰে সেয়া নিশ্চয়কৈ পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু আৰক্ষীয়ে বৰ্তমানলৈকে এই সন্দৰ্ভত কোনো ধৰণৰ তথ্য আনুষ্ঠানিকভাৱে কোনো তথ্য এতিয়ালৈকে প্ৰকাশ কৰা নাই।